নমস্কাৰ সকলোলৈকে শুভ সন্ধিয়া আমাৰ কাংকানৰ পৰিয়ালৰ পৰা আৰু আজি সন্ধিয়া লাইভলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ পূৰবী বা গুড ইভিনিং এইযোৰ হৈছে খুবেই ধুনীয়া ডাইনোনীৰ যোৰা ব্লেক কালাৰত য়েল্ল' সূতাৰে ফুলবোৰ কৰা হৈছে খুব ধুনীয়া কাপোৰযোৰ এইযোৰ ল'ব পাৰিব 4,500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈয়ে আছে আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু গুৱাহাটীত হ'ব গুৱাহাটী বেলতলা ৱায়াৰলেছ KFCৰ অপজিটত ডিব্ৰুগড়ত হ'ব ডিব্ৰুগড় মিলন নগৰ অসমীয়া সংঘৰ অপজিটত এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা এইযোৰ ল'ব পাৰিব 7,500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়া আছে আৰু যিসকলে আমাৰ লাইভত জইন হৈ আছে লাইভটো শ্বেয়াৰ কৰি দিব এইযোৰো হৈছে নুনি কটনৰ খুবেই ধুনীয়া বগা আৰু গল্ডেন গুণাত কামবোৰ কৰা হৈছে খুব ধুনীয়াকৈ হেভিকৈ এইযোৰ ল'ব পাৰিব 2,400 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়া আছে আৰু অহা 1 এপ্ৰিল তাৰিখে আমাৰ অৰ্থাৎ কাইলৈ গুৱাহাটীত এখন নতুন বিপণী ইনগ্ৰেশ্যন হ'ব সেইখন হ'ব অনলি পাটৰ হ'লচেল এইখন হৈছে কেঁচাপাট কটনৰ শাৰী খুবেই ধুনীয়া ছফ্ট কোৱালিটি পিন্ধিও খুব আৰাম পাব এইখন ল'ব পাৰিব 4,500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ হৈছে চিল্ক কটনৰ যোৰা এইযোৰ ল'ব পাৰিব 1,800 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়া আছে আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এইযোৰ হৈছে চিল্ক কটনৰ যোৰা কণ্ঠাছত বনোৱা হৈছে কাপোৰযোৰ খুব ধুনীয়া এইযোৰ ল'ব পাৰিব 1,700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰো হৈছে পিয়'ৰ টছৰ যোৰা এইযোৰ সদায় এভাৰগ্ৰীণ হৈ থাকে এই ডিজাইন নলগায়ো কেতিয়াও বেয়াও নহয় এইযোৰ ল'ব পাৰিব 7,500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব কটনুনি কাপোৰ ধুব পাৰিনে নৱনীতা বা ধুব পাৰি কিন্তু ইমান মানে ৰাফকৈ ধুব নোৱাৰি নে নৰ্মেল ৱাছ কৰিব অলপ এনেও বাৰু কটনুনিটো বেছি ধুব পৰা বস্তু নহয় এইযোৰ হৈছে কটনুনি যোৰা খুবেই ধুনীয়া কাপোৰযোৰ ৰঙাৰে কামবোৰ কৰা হৈছে এইযোৰ ল'ব পাৰিব 2,500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰো হৈছে পিয়'ৰ নুনি চেল্ফ অৰ্ডাৰত এইযোৰ ল'ব পাৰিব 4,700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়াই আছে এইযোৰো হৈছে কটনুনি ব্লেকত সৰু সৰু বিন্দি বুটা কৰি মাজৰটোত আকৌ ডাঙৰকৈ ডিজাইন কৰি দিছে কাপোৰযোৰ খুব ধুনীয়া পিন্ধিলে ষ্টেণ্ডাৰ্ড দেখুৱাই এইযোৰ ল'ব পাৰিব 2,500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ হৈছে কটনুনি যোৰা বেবী পিংক কালাৰত কৰা হৈছে কাপোৰযোৰ খুব ধুনীয়া ব্লেক নহয় কিন্তু কফি হয় এইযোৰ ল'ব পাৰিব 2,300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰো হৈছে পিয়'ৰ ডাইনুনিৰ খুবেই ধুনীয়া ৰেড আৰু বগা এৰী সূতাৰে কামবোৰ কৰা হৈছে কাপোৰযোৰ খুব ধুনীয়া পিন্ধিলে ধুনীয়া লাগিব কালাৰে সৈতে এইযোৰ ল'ব পাৰিব 4,500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আৰু আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এইযোৰ হৈছে কটনুনি যোৰা কাপোৰযোৰ খুব ধুনীয়া ব্ৰাইট কালাৰত কামবোৰ কৰা হৈছে এইযোৰ ল'ব পাৰিব 2,400 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈয়ে আছে কটনুনি গেৰ দেখাবা নেকি প্ৰতিভা বা গেৰ ডিজাইনত নহ'ব নেকি কটনুনি এইযোৰ হৈছে পিয়'ৰ নুনি যোৰা ঘিচা সূতাৰে কামবোৰ কৰা হৈছে এইযোৰ ল'ব পাৰিব 4,700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈয়ে আছে
আৰু যিসকলে আমাৰ লাইভত জইন হৈ আছে লাইভটো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে আমাৰ লাইভটো পায় আৰু যিসকল নতুন পেজটো ফলো কৰি দিব। এইযোৰ হৈছে কটন নুনি যোৰা, এইযোৰ ল'ব পাৰিব 2300 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। 20 মিনিট এইযোৰ হৈছে চিল্ক কটনৰ, খুবেই ধুনীয়া। এইযোৰ ল'ব পাৰিব 1800 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। আৰু অহা কাইলৈ অৰ্থাৎ 1 এপ্ৰিল তাৰিখে আমাৰ গুৱাহাটীত আকৌ এখন বিপণী ইনগ্ৰেশ্যন হ'ব। যিসকলে ভাবি আছে পাটৰ কাপোৰ হ'লচেল ল'ম বা পিন্ধিম বা বিয়াৰ কথা আলোচনা হৈ আছে, আপোনালোকে আহিব পাৰিব, ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ নুনি ডাই কৰা, খুবেই ধুনীয়া। এইযোৰ ল'ব পাৰিব 4500 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ প্ৰিন্সেছ বা প্ৰতিভা। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 4250 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইযোৰ হৈছে কটন নুনি যোৰা, এইযোৰ ল'ব পাৰিব 2500 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। আৰু যিসকলে আমাৰ লাইভত জইন হৈ আছে লাইভটো শ্বেয়াৰ কৰি দিব যাতে আমাৰ লাইভটো সকলোৱে পায়। আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933। এইযোৰ হৈছে কটন পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 3500 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি থৈ দিয়া আছে। এইযোৰ হৈছে পদ্মিনী কটনৰ চেল পাউডাৰত, কাপোৰযোৰ খুব ধুনীয়া কালাৰটোৰ সৈতে। এইযোৰ ল'ব পাৰিব 3500 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইযোৰো হৈছে চিল্ক কটনৰ চেল পাউডাৰত, কাপোৰযোৰ খুব ধুনীয়া লাইট কালাৰত। এইযোৰ ল'ব পাৰিব 1800 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰ আজি কোনোবাই হোৱাটছএপত সুধিছিলে, মই ৰিপ্লাই দিব পাৰিলোঁ নে নাই পৰা মই ক'ব পৰা নাই। এইযোৰ আছে, যদি বাই লাইভটো চাইছে আকৌ এবাৰ মেছেজ কৰি দিব। এনেকুৱা একেই এযোৰ দিলি মেচিং যোৰা দেখাবা বা নৱনী নিবাদিতা বা লোৱা হৈছে নে নাই হোৱা জানো, ক'ব পৰা নাই। কটনৰ কুৰ্তা পিচ আছে নেকি, নাই নহয় বা। এইযোৰ হৈছে কটন নুনি যোৰা, এইযোৰ ল'ব পাৰিব 2300 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। ব্লেক মিচিং দেখাব জুপিটাৰা বা চেষ্টা কৰিম দেখুৱাবলৈ পদ্মশ্ৰী শ্যাম বা, মই এযোৰ ল'ম, থেংক ইউ, ল'ব। এইযোৰ হৈছে কটন নুনি যোৰা, 2500 টকাত ল'ব পাৰিব এই ধুনীয়া কটন নুনি যোৰা। গুড ইভিনিং কাঞ্চন বা। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, এইযোৰ ডিজাইনটোও নতুন হয়, এইযোৰ খুবেই ধুনীয়া ঘিচা সূতাৰে কামবোৰ কৰা হৈছে। এইযোৰ ল'ব পাৰিব 7800 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে হৈয়ে আছে। আৰু আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা, আমাৰ দোকানখন হৈছে ধেমাজি চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইযোৰ হৈছে কটন টছৰ যোৰা, কাপোৰযোৰ খুব ধুনীয়া, এৰী আৰু গল্ডেন গুণাত কামবোৰ কৰা হৈছে। এইযোৰ ল'ব পাৰিব 4500 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। বগা ৰঙা ফুল থকা দেখাবচোন কটন নুনি আছেনে নাই জানো, কটন নুনিটোৰ হোৱাইটত ইমান নাথাকেই বা। এইযোৰ হৈছে কটন নুনি যোৰা, ব্লেকত খুবেই ধুনীয়া। এইযোৰ ল'ব পাৰিব 2400 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। গুড ইভিনিং ৰশ্মি বা। এইযোৰ হৈছে কটন নুনি যোৰা, এছ কালাৰত, কাপোৰযোৰ খুব ধুনীয়া। এইযোৰ ল'ব পাৰিব 2500 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি থৈ দিয়া আছে। এইযোৰ হৈছে পদ্মিনী কটনৰ অৰেঞ্জ কালাৰত, ছেকেণ্ড ছেটৰ যোৰা, খুবেই ধুনীয়া, কাপোৰযোৰ হেভি। এইযোৰ ল'ব পাৰিব 8800 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইযোৰো হৈছে কটন নুনি যোৰা, এইযোৰ ল'ব পাৰিব 2300 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে হৈয়ে আছে। আৰু যিসকলে আমাৰ লাইভত জইন হৈ আছে লাইভটো শ্বেয়াৰ কৰি দিব, আৰু যিসকলে নতুনকৈ লাইভটো চাইছে আপোনালোকে পেজটো ফলো কৰি দিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, খুব ধুনীয়া কালাৰৰ সৈতে। এইযোৰ ল'ব পাৰিব 1800 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। জয় জিনা, গুড ইভিনিং কাংকান ফেমিলি, গুড ইভিনিং বা। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, গ্ৰীণ কালাৰত, খুবেই ধুনীয়া কাপোৰযোৰ। এইযোৰ ল'ব পাৰিব 2500 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইযোৰ হৈছে চিল্ক কটনৰ বাদাম বাকলি কালাৰত, খুব ধুনীয়া কাপোৰযোৰ ডিজাইনৰ সৈতে। এইযোৰ ল'ব পাৰিব 1800 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে কৰি দিয়া হ'ব।
এজুর হয়েছে পিওর টসর খুব ধুনিয়া গজবুটা ডিজাইনত করা হয়েছে কাপড়জোর হেভি যথেষ্টখিনি এজুর লব পারিব 8100 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব এজুর হয়েছে সিল্ক কটনের জোড়া এজুর লব পারিব 1700 লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব 1700 টাকা লব পারিব এই সিল্ক কটনের জোড়া এজুর হয়েছে কেঁচাপাত গাড়ি দিয়া খুবই ধুনিয়া এজুর লব পারিব 2200 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব আর আমি বর্তমান লাইভ আহি আছো কাঙ্কান ধেমাজির পৰা আমার দোকানখন হয়েছে ধেমাজি সার্কিট হাউসের অপজিট রাজ হোটেলের কাছে শিখিবা গুড ইভিনিং গুড ইভিনিং বা এইযোর হয়েছে কটন নুনি জোড়া খুবই ধুনিয়া রেড আর রানি পিঙ্কের কামবুর করা হয়েছে এইযোর লব পারিব 2300 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার হয়ে আছে আর আমার যোগাযোগের নম্বর হয়েছে 7002708933 এইযোর হয়েছে কটন নুনি জোড়া খুব ধুনিয়া কাপড়জোর এইযোর ডিজাইনট নতুন আমি বিহুর কারণে বনোয়া হয়েছে এইযোর লব পারিব 2500 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব আর যখন আমার লাইভট জয়েন হয়ে আছে লাইভট শেয়ার করে দিব হর ফুলর আছে নাকি গগৈমণি বা কিহর হর ফুলর কথা কৈছে এইযোর হয়েছে কটন নুনি জোড়া কালারের সহ ডিজাইনের সহ খুব ধুনিয়া কাপড়জোর এইযোর লব পারিব 2500 টাকা লগতে ব্রকেট ডিজাইন হব এইযোর হয়েছে পিওর টসর সেলফ প্রোডাক্ট খুব ধুনিয়া এইযোর লব পারিব 7300 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব মিসিং টসর দেখাব ডট মেটালি বা মিসিং টসর কাপড় নাই ইমান এইযোর হয়েছে পিওর টসর গাড়ি দিয়া খুব ধুনিয়া এইযোরও লব পারিব 7500 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব গুড ইভিনিং শ্রদ্ধাবা এইযোর হয়েছে পিওর টসর জোড়া রানি পিঙ্কত করা হয়েছে কাপড়জোর খুবই ধুনিয়া এইযোর লব পারিব 7150 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব রেড ফুলর টসর মেখেলা দেখাবছন ও শেওয়ালি রেড ফুলর টসর মেখেলা দিবিছন গুড ইভিনিং ডাইনমি পিঙ্ক স্কাই ব্লু দেখাবছন সনিয়া বা নাই নহয় এইযোর হয়েছে পিওর টসর জোড়া রেড আর গোল্ডেন গুণারে কামবুর করা হয়েছে এইযোর লব পারিব 7500 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার হয়ে আছে গুড ইভিনিং লাইভ সাব আহিল পূর্ণিমা থ্যাংক ইউ সুনমণি বা দীপামণি সোনাল ডিব্রুগড়ত পাম নে পাব বা মৌসুমী বা গুড ইভিনিং গুড ইভিনিং পবিতা বা গুড ইভিনিং বগান উনিকটন দেখুৱাই দিবচোন ঠিক আছে চেষ্টা করিম বা এইযোর হয়েছে টসর পিওর টসর জোড়া ডবুয়া মরা এইযোর লব পারিব 7800 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব এইযোর হয়েছে পিওর টসর জোড়া কাপড়জোর খুবই ধুনিয়া এইযোর লব পারিব 8500 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব আর যখন আমার লাইভত জয়েন হয়ে আছে লাইভট শেয়ার করে দিব যাতে সকলে আমার লাইভট পায় এইযোর হয়েছে কটন নুনি জোড়া এইযোর লব পারিব 2300 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়ার করে দিয়া হব আর আমার যোগাযোগের নাম্বার হয়েছে 7002708933 এইখন হয়েছে পিওর টসর মেখেলা সিঙ্গুল এইখন লব পারিব 3000 টাকা লগতে খুব সুন্দর করে সিলাই করে দিয়া হব এখনো হয়েছে পিওর টসর মেখেলা রঙা সূতার কাম করা হয়েছে এখনো লব পারিব 3000 টাকা আজি পূর্ণিমা লাইভ করেছে নাকি হয় সনিয়া বা এইযোর হয়েছে পিওর টসর এখনো হয়েছে পিওর টসর মেখেলা ইয়াত কিন্তু ব্লাউজ পিসটো থাকিব এখন লবলৈ হলে দামটো হোয়াটসঅ্যাপতে মিলাই লব লাগিব পাপড়ি নাই নহয় পাপড়ি বা গুৱাহাটী গল যে সেইকাৰণে মোৰ পালতে পৰিলে আৰু লৰা কুৰ্তা পায় নেকি বা নাই নহয় মৃন্ময় বা এইযোৰ এইখনো হৈছে পিয়'ৰ টছৰ জাকৈ ছোৱালী ডিজাইনৰ ছিংগুল মেখেলা এইখন ল'ব পাৰিব 3000 টকা লগতে চিলাই কৰি দিয়া হ'ব এইযোৰ হৈছে কটন নুনি যোৰা কাপোৰযোৰ খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ হৈছে পিওর টসৰ জোড়া কিং খাপ ডিজাইন দি সৰু সৰু বুটা কৰি বনাইছে য়েল্লো কালাৰটোৱে খুবেই ব্ৰাইট কৰিছে কাপোৰযোৰ এইযোৰ লব পাৰিব 7800 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওৱাৰ কৰি দিয়া হ'ব গুড ইভিনিং নলিনী বা এইযোৰ হৈছে নুনি কটনৰ জোড়া কালাৰটো খুবেই ধুনীয়া লাইট এইযোৰ লব পাৰিব 2500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওৱাৰ কৰি দিয়া হ'ব আৰু আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু গুৱাহাটীত ল'ব পাৰিব গুৱাহাটী বেলতলা ৱাইৰলেছ কেএফচিৰ অপজিটত ডিব্ৰুগড়ত হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত এইযোৰ হৈছে চিল্ক কটনৰ জোৰা এইযোৰ চিলভাৰ গুণাৰে কামবোৰ কৰা হৈছে এইযোৰ ল'ব পাৰিব 1700 টকা দেখিলোঁ পাপৰিত গুৱাহাটীত অঁ কালি গ'ল
বনশ্রী দাস বা হাই হ্যালো, এইযোৰ হৈছে কটন নুনি জোৰা, এইযোৰ লব পাৰিব 2300 টকা, লগতে খুব সুন্দরকৈ রেডি টু ওয়ার করে দিয়া হব। এইযোৰ হৈছে কটন নুনি জোৰা, ডাঙরকৈ গজবুটা ডিজাইনত করা হৈছে কাপোৰযোৰ, হেভিকৈ এইযোৰ লব পাৰিব 2500 টকা, লগতে খুব সুন্দরকৈ রেডি টু ওয়ার করে দিয়া হব। আৰু অহা 1 এপ্ৰিল তাৰিখে আমাৰ গুৱাহাটীত নতুন এখন বিপণী ইনগ্ৰেশ্যন হ'ব গৈ আছে। সেইখন হ'ব অনলি পাটৰ হোলচেলত। আপোনালোকে যিসকলে ভাবি আছে যাব পাৰিব, ল'ব পাৰিব ওচৰে পাজৰে, এনে চাবলৈ হ'লেও যাব। এইযোৰ হৈছে কটন নুনি যোৰা, এইযোৰ ল'ব পাৰিব 2500 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। আৰু এইযোৰো হৈছে পিয়ৰ ডাইটছৰ যোৰা, কাপোৰযোৰ হেভি, কইনাৰ বাবেও ল'ব পাৰিব। এইযোৰ ল'ব পাৰিব 8500 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়াই আছে। আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে 700-270-8933। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 1700 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এইযোৰো হৈছে পদ্মিনী কটনৰ ছেকেণ্ড ছেটত, কাপোৰযোৰ খুবেই হেভি, কইনাৰ বাবেও ল'ব পাৰিব গিফ্ট দিবলৈ। এইযোৰ ল'ব পাৰিব 8800 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈয়ে আছে, কালাৰো ধুনীয়া। এইযোৰ হৈছে ৰেড কালাৰত, চিলভাৰ আৰু ঘিচা সূতাৰে কামবোৰ কৰা হৈছে, খুবেই ধুনীয়া কাপোৰযোৰ। এইযোৰ ল'ব পাৰিব 4250 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। দীপালী বা গুড ইভিনিং, গুড ইভিনিং বা। এইযোৰ হৈছে পদ্মিনী কটনৰ খুবেই ধুনীয়া ছেকেণ্ড ছেটৰ যোৰা, এইযোৰ ল'ব পাৰিব 8800 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়াই আছে। যিসকলে আমাৰ লাইভত জইন হৈ আছে লাইভটো শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে আমাৰ লাইভটো পায়। আৰু যিসকলে নতুনকৈ আহিছে পেজটো ফ'ল' কৰি দিব। এইযোৰ হৈছে কটন নুনি যোৰা, খুবেই ধুনীয়া, সৰু সৰু বিন্দি বুটাত কৰা হৈছে, এইযোৰ ল'ব পাৰিব 2300 টকা। আমি বৰ্তমান লাইভ হৈ আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইযোৰ হৈছে কটন নুনি যোৰা, লেভেণ্ডাৰ কালাৰত, খুবেই ধুনীয়া। এইযোৰ ল'ব পাৰিব 2400 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। বহুত ধুনীয়াকৈ কৰা লাইভ গোটেইকেইজনে, থেংক ইউ সনিয়া বা। এইযোৰ হৈছে পদ্মিনী কটনৰ পাজকত, কাপোৰযোৰ খুবেই ধুনীয়া, এইযোৰ ল'ব পাৰিব 3300 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এইযোৰো হৈছে পদ্মিনী কটনৰ ছেকেণ্ড ছেটৰ যোৰা, এইযোৰ ল'ব পাৰিব 8800 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়াই আছে। ৰেখা শইকীয়া, তুমি পূৰ্ণিমা নেকি? হয় বা, মই পূৰ্ণিমা। টছত চাদৰ আছে নেকি দেখুৱাবা। মীনাক্ষী বা, ছিংগুল চাদৰৰ কথা কৈছেনে আপুনি? এইযোৰ হৈছে বগাত চিল্ক কটনৰ যোৰা, চিলভাৰ গুণাৰে কামবোৰ কৰা হৈছে, এইযোৰ ল'ব পাৰিব 1800 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এইযোৰ হৈছে কটন নুনি যোৰা, এইযোৰ ল'ব পাৰিব 2400 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এইযোৰো হৈছে পিয়ৰ ডাইটছৰ যোৰা, কাপোৰযোৰ খুবেই হেভি, এইযোৰ ল'ব পাৰিব 8100 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। কৰি থৈ দিয়াই আছে আচলতে। পিয়ৰ ডছৰ যোৰা, ৰেড ফুল থকা, ৰেড ফুলত দেখাবা, পাৰিজাত বা ৰেড ফুলত কাপোৰ টছত নাই বুলি ক'ব লাগিব, অনলি ৰেডত, ষ্টকটো কমি গ'ল ৰেড ফুলত। এইযোৰ হৈছে কটন নুনি যোৰা, খুবেই ধুনীয়া, এইযোৰ ল'ব পাৰিব 2400 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়াই আছে। শুভ সন্ধিয়া জনালোঁ সকলো কাংকান পৰিয়ালক, থেংক ইউ মলয়া বা। এইযোৰ হৈছে বটল গিনত ঘিচা সূতাৰে কাম কৰা পদ্মিনী কেঁচাপাটৰ যোৰা, খুবেই ধুনীয়া কাপোৰযোৰ, এইযোৰ ল'ব পাৰিব 4250 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। আৰু যিসকলে আমাৰ লাইভটো জইন হৈ আছে প্লিজ লাইভটো শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে আমাৰ লাইভটো পায়। আৰু যিসকলে নতুনকৈ আহিছে পেজটো ফ'ল' কৰি দিব। এইযোৰ হৈছে পদ্মিনী কেঁচাপাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 4250 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈয়ে আছে। খুব সুন্দৰকৈ লাইভ কৰিছা, ভাল লাগিল তোমাৰ ভিডিঅ' চাই, থেংক ইউ দীপালী বা। এইযোৰ হৈছে কটন নুনি যোৰা, খুবেই ধুনীয়া, কালাৰো লাইট, এইযোৰ ল'ব পাৰিব 2500 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈয়ে আছে। মোক এযোৰ কেঁচাপাট কটন লাগিছিল লাইট কালাৰত, তাৰপৰা লাইট কালাৰত কেঁচাপাট কটন নাই, আৰু যিকেইটা আছে হেভি ডিজাইনত আছে, আপুনি ভিডিঅ' কল কৰিও চাই ল'ব পাৰিব। মোৰ মতে বা য়েল্ল' ফুল থকা নুনি চাদৰ আছে নেকি? য়েল্ল' ফুল, অকল য়েল্ল' ফুল থকা নহ'ব,
এইজোর হয়েছে কটন টসর জোড়া, এইজোর খুবই ধুনিয়া এরি সূতারে অকল ফুলপুর করা হয়েছে। এইজোর লব পাৰিব 4500 টাকা, খুব সুন্দর করে রেডি টুয়ার করে দিয়া হব। আর যখন লাইভ টু গুয়াহাটির পর চাই আছে, প্লিজ আপনাদের কাইলে আমার গুয়াহাটির দোকানখনলে যাবলে চেষ্টা করব, কাপড় লবলে নহলেও সাবলৈকে যাব। এইজোর হয়েছে কটন নুনি জোড়া, এইজোর লব পাৰিব 2500 টাকা, কারণ কেলে কাইলে আমার যখন পাটর হোলসেল বিপণী আরম্ভ করিম বলে বাইদেউ কৈছিলে, সেখন কাইলে ইনগ্রেশন হব। আপনাদের যখন ওচরে পাজরে আছে যাব পাৰিব, চাব পাৰিব। এইজোর হয়েছে সিল্ক কটনের জোড়া, এইজোর লব পাৰিব 1800 টাকা, খুব সুন্দর করে রেডি টুয়ার করে থ দিয়া আছে। অকল চাদর মীনাক্ষী চাদর কেমন দি দেছো, টসর চাদর। এইজোর হয়েছে সিল্ক কটনের জোড়া, এইজোর খুবই ধুনিয়া, এইজোর লব পাৰিব, যি হলেও দি দে, এইজোর লব পাৰিব 1800 টাকা, খুব সুন্দর করে রেডি টুয়ার করে দিয়া হব। স্টেপুল কটন আছে নাকি পরিবা, স্টেপুল কটন আমি না রাখো, আমার সিল্ক কটন হে আছে। এখন হয়েছে পিওর টসর সিঙ্গুল চাদর, এখন লব পাৰিব 3000 টাকা, খুব সুন্দর করে রেডি টুয়ার করে দিয়া হব। এখনো হয়েছে পিওর টসর সিঙ্গুল চাদর, এখন লব পাৰিব 3500 টাকা, খুব সুন্দর করে রেডি টুয়ার করে থ দিয়া আছে। টসর কাপড় দিদে এজো নহলে না থাকিব, টসর কাপড় এজো দি দিবি নহলে না থাকিব। বহুত আশা আছে যাবলে, পিছে বহুত কঁকালের বিষ, বিছনাত পড়ে আছো, একু নাই, চেষ্টা করব যাবলে। সিনেপুর বহুত ধুনিয়া লাগছে, থ্যাংক ইউ বা, ঠিক আছে, যিজোর আছে দেখাবছুন কেঁচাপাট কটন। এখনো হয়েছে পিওর টসর সিঙ্গুল চাদর, খুব সুন্দর করে দহিও করে থ দিয়া আছে, পারিটো হব রয়, এখন লব পাৰিব 3500 টাকা, 3500 টাকাত লব পাৰিব। এইজোর হয়েছে পিওর টসর জোড়া, কাপড়জোর খুবই ধুনিয়া, রিহা ডিজাইনত করা হয়েছে পারিবর দি, এইজোর লব পাৰিব 11800 টাকা, খুব সুন্দর করে রেডি টুয়ার করে দিয়া হব। আসলতে লাইভটো আজি সামৰণি মাৰিবলৈ হ'ল, কাৰণ কেলে আজি চানডে হয়, অলপ সোনকালে বন্ধ হয়, সেইকাৰণে যিসকলে যিখিনি কাপোৰ দেখুৱাব নোৱাৰিলোঁ কাইলৈ চেষ্টা কৰিম মৰ্ণিং লাইভত দেখুৱাবলৈ। আজিলৈ সকলোকে শুভ সন্ধিয়া।